guys, welcome back to my channel. Mo balloon wala bhaiya apne logo hello kaise more jethi new hello boli kaise. So myself Sneha Sen khapur apnaloke sabe ভালে কুশলে আছে আৰু স্যানিটাইজাৰ মাস্ক সবে ইউজ কৰিব কি আমাৰ ইয়াত ওচৰে পাছৰে গোটেই কৰোনা হৈ আছে মানুহক দেখাম কাৰণে লৈ আহিছো আজি ঢোকলা গেছত কেনেকৈ বনাই সেইটো মানে খাম मैं मेहंदी लगा लूँ कोरोना में और क्या करेगा घर में बैठो सो उठो खाओ बेसन লৈ লৈছোঁ তাৰ ওপৰত মই জইন দি দিছোঁ তাৰপিছত নিমখ তাৰপিছত অকণমান চেনি আৰু তাৰপিছত সেইটো মিক্স কৰি ল'ম ভালদৰে মিক্স কৰাৰ পিছত মই দৈ দি দিম 2 চামুচ তাৰপিছত পানী অকণমান দি মিক্স কৰি ল'ম মিক্স কৰাৰ পিছত যেতিয়া ভালকৈ মিক্স হৈ যাব তাৰপিছত মই দি দিম জলকীয়া এটা কাটি কিনে দি দিম বেটাৰটো হৈ গ'ল কিন্তু মুখত লগাই নল'ব কাটি দিয়াৰ পিছত পানী দিম এটা কেৰাহীত পানী দিয়াৰ পিছত এটা ষ্টেজ নিচিনা কিবা এটা দি দিব আৰু তাৰপিছত বহাই মেলি ঢাকি দিব ঢাকি দিয়াৰ পিছত মই মাস্ক পিন্ধি এতিয়া মই কাৰি লিপছ আনিব যাওঁ সো বলক বাহিৰলৈ যাওঁ বাহিৰ का দৃশ্য চাব या আমাৰ কোভিড পেশেন্ট আছে তাত এফালেও আছে কিন্তু আমি আনিম এফালৰ পৰা হৰি ভৰি কাৰি লিপছ অসমীয়াত নৰসিংহ নে কি কয় নৰসিংহই কয় সো মই এইটো ছিঙিলে আমি এইটো পাই গ'লোঁ ধুই লোৱাৰ পিছত তেল অকণমান ল'ব তাৰপিছত কাৰি লিপছখিনি দি দিব তাৰপিছত মাষ্টাৰ চিড দি দিব মানে সৰিয়হ সেইখিনি টাপুৰ টুপুৰ কৰিব আৰু টাপুৰ টুপুৰ কৰাৰ পিছত আমাৰ ঢোকলাখিনি ওপৰত দি দিব আৰু অকণমান স্প্ৰেড কৰি দিব তেলটো আৰু পাতখিনি তাৰপিছত হৈ গ'ল ইউ আৰ ৰেডি টু চাৰ্ভ সো ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে লাইক শ্বেয়াৰ সাবস্ক্রাইব বেল আইকন ক্লিক কৰি দিব আৰু ভালকৈ থাকিব মাস্ক পিন্ধিব মাস্কটো মোৰ নাই নহ'লে মই পিন্ধায়ো টিউটৰিয়েল দি দিলোঁ হয় সো আশা কৰোঁ ভালে সকলে নেক্সট ভিডিঅ'লৈকে মই আকৌ আপোনালোকক লগ পাম next video, stay tuned. Bye. Lots of love.